অজাহার শ্রবণে তুমিহে গতি দিব পাৰা, অজ্ঞানক জ্ঞান দিব পাৰা তুমিহে। তোমাৰ চৰণৰ দণ্ডৱতে প্ৰণিবাদ জনাইছো প্ৰভু কৃষ্ণ গুৰু ঈশ্বৰ প্ৰভু। যে তোমাৰ যিটো অমৃত বাণী মহাভাগৱত আজি সত্য যুগত যিটো ব্যাপক কৰিছে, জগতৰ ঈশ্বৰৰ শ্ৰীমুখৰ বাণী হ'ল এই ভাগৱত আজিৰ বস্তু নহয়, জগতৰ সত্যতে আমার গুরুদেব, হে আমার গুরুদেব, দিয়া দর্শন, দিয়া দর্শন, চরণ তলে দিয়া ঠাই, চরণ তলে দিয়া ঠাই, চরণ তলে দিয়া, চরণ তলে দিয়া। আমি শিশুমতী, নাহি জ্ঞানৰ ভকতি, আমি শিশুমতী, নাহি জ্ঞানৰ ভকতি, তুমি যেন কৃপা কৰা, চৰণ তলে দিয়া ঠাই, চরণ তলে দিয়া, চরণ তলে দিয়া ঠাই, চরণ তলে দিয়া। আমি সৰু ল'ৰা আপোন পাহৰা, আমি সৰু ল'ৰা আপোন পাহৰা, 5 বছৰীয়া ধ্ৰুৱ মহামণি তোমাৰ চিন্তিলা বনে, প্রহ্লাদ মহন্তই মাতৃৰ গৰ্ভতে তোমাক পাবে শ্ৰৱণে, সেই মতো আমি অবোধ চোৱাৰ চিঞৰি মাতিছো তোমাক, চিঞৰি মাতিছো তোমাক, চিঞৰি মাতিছো তোমাক। দিঠকে যেন সপোনে তোমাকে দেখা পাওঁ, দিঠকে
যেন সপোনে তোমাকে দেখা পাওঁ তুমি যেন কৃষ্ণ গুরু সিংকে কৃষ্ণ গুরু বলা কৃষ্ণ গুরু বলা কৃষ্ণ জয় কৃষ্ণ জয় কৃষ্ণ জয় কৃষ্ণ গুরু বলা কৃষ্ণ গুরু বলা কৃষ্ণ আছে এই বিবাহ উৎসৱ উপলক্ষে কলমে পৰিচালিত হৈ যোৱাৰ বাবে আমি আটাইৰে কৃষ্ণ গুৰু বলা কৃষ্ণ গুৰু বলা কৃষ্ণ গুৰু বলা খোজা প্ৰেমৰ নৈ ঠিকনা জানোনে উকা উকা মোৰ মনে জানো তোৰে মৰমবোৰ আচুৰে মোৰ মনে বিচাৰে কি তোৰ লাজ অভিমানী মনে মনে আহি মোৰ কাষতে ৰলি
চাই নৰলে কাষতে মোৰ এবাৰ চাই ৰবানে ময়ো তোমাৰে হয়নে নহয় এবাৰ কৈ যাবানে গোপন গোপনে মোক জ্বলাই আছা কাকে বুকুতেনো ৰাখি আছা সঁচাকৈ নোকোৱানে মাহেৰে আজি সৰু ভনী নোৱালেহি দেখাতি আয়তি উৰুলি মুখৰ ৰভা তৰি ওলাহে পৰিছে ভৰি ৰঙেৰে উপচা ঘৰ সুদা কৰি উচিৰা খনি ঘৰলৈ যাবি হালধি মাহেৰে আজি সৰু ভনী নোৱাৰেহি দেখাতি জামলি শৈশৱেৰিলি কৰবাতে পৰি ৰজাৰো ৰাণী কইনা দৰাৰে ধেমালি নকৰ যা তই কৰিলি পঢ় বুলি ক'লে জ্বৰ উঠে ৰাতি ঠেহ ভাঙোতেই কতকি আজি মোৰ ভনীতি হবি গৈ বোৱাৰী আনৰে পদূলি চুমি হালধি মাহেৰে আজি সৰু ভনী নোৱালেহি দেখাতি
বুকুতেই মনে মনে আৰু মই শপতে ল'ব কসম খাব তোৰ কাৰণে নাই কোনো নাই তোৰ বাহিৰে মোৰ হিয়াতে সঁচা সৰু কথা এটি তই সোনকালে পাতি তোৰ মন কাৰেঙত হ'বলে খোজো ৰাজকুমাৰী ৰাজকুমাৰী মই ৰাজকুমাৰী ৰাজকুমাৰী তোৰ ৰাজকুমাৰী ৰাজকুমাৰী মই ৰাজকুমাৰী ৰাজকুমাৰী তোৰ ৰাজকুমাৰী চাই নৰলেও কাষতে মোৰ এবাৰ চাই ৰবানে ময়ো তোমাৰে হয়নে নহয় এবাৰ কৈ যাবানে গোপন গোপনে মোক জ্বলাই আছা কাকে বুকুতেনো ৰাখি আছা সঁচাকৈনো কোৱানে মনে ক'লেও নামানে বুজালেও নুবুজে তোমাৰ কাৰণে নৈ হয় তোমাৰ কাৰণে বয় মনে ক'লেও নামানে বুজালেও নুবুজে তোমাৰ কাৰণে নৈ হয় তোমাৰ কাৰণে বয় সাথী লাগিছে বুকুতে হলিয়া বলিয়া ফাগুন মৰমৰ সাগৰত ডুবি যাম সঁচাকৈ তোমাৰে প্ৰেমতে পৰি যাম সঁচাকৈ নাজানো কি আছে তোমাৰ মনত তাকে ভাবি আছো প্ৰতিক্ষণত থাকিবানে মোৰে কাষত মনে
মন দুয়ো কেহাৱতী সপোনৰ ৰাগিৰে মিলনৰ ঘাঁহিতে তোমাৰ মৰমে জীৱন সজালে আবেলি বেলি অজোনাকী ৰাতি তুমি মোৰ তোমাতে সপি দিম সকলো প্ৰতিদিন তোমাৰে মাত তোমাতে সপি দিম সকলো শেষলৈ দূৰ কাষত সঁচা হ'ব সপোন আমাৰ সঁচা হ'ব সপোন আমাৰ এদিন আহিবি ধৰিলাহি হাতত আজিও আৱৰি আছা খলাব বা দেখি খোজে খোজ দিলাহি আজিও সামৰি আছা তুমি সাধনা তুমি খাপনা তুমি প্ৰাৰ্থনা তুমি শিকোৱা তুমি বুজোৱা মৰম ভাল পোৱা সপোনৰ দাগিৰে মিলনৰ হাঁহিতে তোমাৰ মৰমে জীৱন সজালে আবেলি বেলি অজোনাকী ৰাতি তুমি মোৰ তোমাতে সপি দিম সকলো প্ৰতিদিন তোমাৰে মাত তোমাতে সপি দিম সকলো শেষলৈ দূৰ কাষত সঁচা হ'ব সপোন আমাৰ নামত সঁচা হ'ব
ঊৰ্ধ্ববাহু কৰি কহো বাৰম্বাৰ জয় কৃষ্ণ। অৰ্থাৎ পৰম ব্ৰহ্মই হ'ল জীৱৰ গতি মুক্তিদাতা। তেৰাৰ কৃপা অবিহনে সকলো অসাৰ। গতিকে তেৰা সততে ভক্তি কৰি থাকিব লাগে। পৰম ব্ৰহ্মৰ দ্বাৰাই ব্ৰহ্মাণ্ডৰ সকলো পৰিচালিত হয়। গতিকে আজিৰ এই বিবাহ অনুষ্ঠানটো পৰম ব্ৰহ্মৰ সাক্ষাততে অনুষ্ঠিত হ'ব। আজি সৰ্বজন স্বীকৃত সৰ্বশ্ৰেষ্ঠ ব্ৰহ্ম বিবাহ পদ্ধতিৰে দুটি প্ৰাণীৰ যুগ্ম জীৱন আৰম্ভ হ'ব। তেওঁলোকৰ সাংসাৰিক জীৱন যাতে সুখৰ হয়, শান্তিময় হয়, তাৰ বাবে পৰম গুৰু কৃষ্ণ গুৰু ঈশ্বৰে কৃপা কৰে। জয় কৃষ্ণ। সচ্চিদানন্দ ৰূপায় বিশ্বপত্যাদি হেতবে ভূতপতয়ে নমো নমো দৰাবাৰে আপোনাৰ ফালে আঁঠুকাৰি কৃষ্ণ গুৰু চিন্তি কৃষ্ণ গুৰু বোলা কৃষ্ণ গুৰু বোলা। আজিৰ এই শুভক্ষণত কন্যাদানৰ অৰ্থে এই বস্ত্ৰাদিৰ দ্বাৰাই আপোনাক বৰ হিচাপে বৰণ কৰিব। এতিয়া ক'বলৈ আশীৰ্বাদ স্বৰূপ এই বস্ত্ৰাদি দ্ৰব্য আন্তৰিকভাৱে গ্ৰহণ কৰক। পৰম গুৰু কৃষ্ণ গুৰু ঈশ্বৰৰ কৃপাত আপোনাসৱৰ চৰণ ধূলা শিৰত লৈ শ্ৰী সঞ্জয় চক্ৰৱৰ্তী গুণৱান পুত্ৰ শ্ৰী বাপন চক্ৰৱৰ্তীলৈ আমাৰ গুণৱতী কন্যা শ্ৰীমতী অলকা পুত্ৰৰ বিবাহ দিবৰ বাবে আমন্ত্ৰণ কৰি অহা হৈছে। আপোনাক সুধী সমাজে পৰম গুৰু কৃষ্ণ গুৰু ঈশ্বৰৰ কৃপা শিৰোধাৰ্য কৰি যথা নিয়ম আৰু উচিত ব্যৱস্থাৰে বিবাহ কাৰ্য সম্পাদন কৰাৰ বাবে সহযোগ কৰিবলৈ আমি সমস্ত জনৰ প্ৰতি বিনম্ৰ অনুৰোধ জনাওঁ। সমাজত তাতে গাওঁ। আজিৰ এই শুভক্ষণত আপোনাৰ হ'ব দৰ্শন পোৱাৰ বাবে সৌভাগ্য হোৱাত আমি নিজকে কৃতাৰ্থ মানিছোঁ। আপোনাৰ হ'বৰ শুভ ইচ্ছা আজিৰ এই শুভক্ষণত প্ৰয়াত দিলীপ পুত্ৰৰ গুণৱতী কন্যা শ্ৰীমতী অলকা পুত্ৰৰ পানী গ্ৰহণৰ বাবে সঞ্জয় চক্ৰৱৰ্তীৰ গুণৱান পুত্ৰ শ্ৰীমান বাপন চক্ৰৱৰ্তীয়ে বৰ সাজে যাত্ৰা কৰি আহি এই বিবাহ মণ্ডপত উপস্থিত হৈছে। পৰম গুৰু কৃষ্ণ গুৰু ঈশ্বৰৰ কৃপা শিৰত লৈ আপোনাভাৱে যথাবিহিত ভাৱে যিমতে উচিত হয় এই বিবাহ কাৰ্য সম্পাদন কৰাই দৰা কইনাৰ যুগ্ম জীৱনৰ মংগলৰ বাবে আশীৰ্বাদ কৰক। এই প্ৰাৰ্থনা দৰাৰ অভিভাৱকে কৃষ্ণ গুৰু ভকতৰ তদু কৃপা জয় কৃষ্ণ গুৰু, জয় কৃষ্ণ গুৰু।
এই পবিত্ৰ স্থানত আজি ইংৰাজী 2024 চনৰ নৱেম্বৰ মাহৰ 19 তাৰিখ 90 কৃষ্ণগুৰু বৰ্ষৰ মঙলবাৰ অসমীয়া আঘোণ মাহৰ 3 তাৰিখ কৃষ্ণ চতুৰ্থী তিথিত কৃষ্ণগুৰু ঈশ্বৰৰ কৃপা শিৰোধাৰ্য কৰি শ্ৰীযুত সঞ্জয় চক্ৰৱৰ্তীৰ সুযোগ্য পুত্ৰ বাপন চক্ৰৱৰ্তীৰ হাতত আমাৰ সুযোগ্য কন্যা শ্ৰীমতী অলকা পুত্ৰৰ যথাযোগ্য সালংকৃতা কৰি সম্প্ৰদান কৰিলো। কৃষ্ণগুৰুৰ কৃপা মধুনগনৰ মধুক্ষণ কৃষ্ণগুৰু ঈশ্বৰৰ কৃপা লাভ কৰি আজি সমাজ বিদ্যমানে আপোনাক স্বামীৰূপে গ্ৰহণ কৰাৰ উদ্দেশ্যে যতনাই অনা এই শুভ্ৰ ফুলৰ মালা ধাৰিৰে আপোনাৰ জীৱনৰ অবিচ্ছেদ্য সংগী হ'বলৈ আপোনাক স্বামীৰূপে বৰণ কৰিলোঁ। তোমাৰে কপালত থাপিলো ৰঙা ফাগুন মধুনগৰৰ মধুক্ষণ মধুনগৰৰ মধুক্ষণ ভৱিষ্যত যুগ্ম জীৱনৰ তোমাৰে মৰমক বুকুতে সামৰি ৰাখিমে উৰে জীৱন তোমাৰে সপোনক দুহাতে সাৱতি ৰাখিমে উৰে জীৱন হাতে হাতে ধৰি আমি দুয়ো আগুৱাম সুখে দুখে মিলি দুয়োকে ধিয়া আৰু সুখৰ সহমতি পৰম গুৰু কৃষ্ণগুৰু ঈশ্বৰৰ বাক্য পালন কৰি আমাৰ সংসাৰ ধৰ্ম আচৰণ কৰা মই আপোনালৈ পূৰ্ণভাৱে আন্তৰিক সহযোগিতা আগবঢ়াম। জয় কৃষ্ণ, জয় কৃষ্ণ, জয় কৃষ্ণ। তোমাৰে কপালত থাপিলো ৰঙা ফাগুন মধুৰগণৰ মধুক্ষণ মধুৰগণৰ মধুক্ষণ উগুল থুগুল মন আজি তোমাতে মগন সপিলো নিজকে তোমার তুমি এই জীবন তোমার
খোজো তোমাৰে পৰা মোলৈ কিমান মই বুজিব খোজো তোমাৰে পৰা মোলৈ কিহৰ সোণালী ধাননি নে শৰতৰ শেৱালি ফৰিং ফুটা জোনাক নে দুপৰৰ ৰ'দালি সকলো চোন তোমাতে মোৰ আদি অনাদি তোমাতে বয় উশাহৰে নদী উশাহৰে কৃষ্ণ অপৰা কৃষ্ণ তুমি কি গান গালে তোমাক কাষতে পাম কি ফুল দিলে তোমাৰ সুবাস পাম কি ৰং সানিলে তোমাৰ চাউনি পাম কি নাম দিলে তোমাৰ হাঁহিতে পাম সপোনত ফুলে বকুল হৃদয়ত জাগে আকৌ মই জানিব খোজো তোমাৰে পৰা মোলৈ কিমান মই বুজিব খোজো তোমাৰে পৰা মোলৈ কিহৰ ক্লাছে প্ৰতি সেকশন সদায় অহা লৰাই আজি ধৰে ধৰাৰ ভেকশন আৰু এবাৰ গাইছে নমুতিলা জুতা আতো পৰি খাই আতো পৰি খাই দেউতাই বুঢ়া মইনা উৰি গুচি যায় উৰি গুচি যায় পথাৰত সোণালী ধান্দাই জুৰীয়া জীৱনৰে সপোন দেখে তাই চাদৰৰে আচলেৰে মোক লুকুৱাই ৰাজুকি চাৱনীৰে মোলৈ ঘূৰি যায় যা মাজনী